হেল্ল' বন্ধুবান্ধৱীসকল, পুনৰবাৰ মোৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি এতিয়া ৰাস চাবলৈ যাবলৈ ওলাইছোঁ, আপোনালোককো দেখুৱাম ৰাসৰ ভিডিঅ'। আমি যাম এতিয়া বকলাই, আমাৰ কমাৰবন্ধাৰ বকলাইলৈ, গোলাঘাট জিলা পৰে। এতিয়া যাবলৈ ওলাইছোঁহে, বাৰু দেখুৱামগৈ আপোনালোকক ওচৰৰ পৰা। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। আজি 8 তাৰিখ আৰু কাইলৈ এই দুদিনীয়াকৈ অনুষ্ঠিত হ'বলগীয়া এই ৰাস মহোৎসৱত, ৰাসলীলা আৰু শ্ৰীকৃষ্ণৰ শিশুলীলা, আমি এতিয়া thank you.
বননার গুপন রহস্য চা ইয়ার এটা পাহিক যদি প্রথম হিসাবে লই গণনা করো এয়া চা প্রথম দ্বিতীয় তৃতীয় চতুর্থ পঞ্চম ষষ্ঠ সপ্তম আর এই অষ্টম পাহিটোতেই যদি প্রথম হিসাবে লই গণনা করা হয় এয়া চা প্রথম দ্বিতীয় তৃতীয় চতুর্থ পঞ্চম ষষ্ঠ সপ্তম এতিয়া বুঝিলা তো প্রথমেই অষ্টম কিংবা অষ্টমেই প্রথম কোন চিনি পাইছেনে ফ্রেন্ডস এও হল বিভিন্ন অসমীয়া ধারাবাহিকত থকা রূপম চেতিয়া তেওঁক আজি এংকৰ কৰিবলৈ এই ৰাখলৈ নিমন্ত্ৰণ জনাইছিলে বকলাই ৰাখলৈ আৰু তেওঁক আজি লগ পাই গলো বাৰু ওচৰত আজি আমাৰ ৰাখ চাবলৈ আহিছে ভিডিওটো ইমানে দেখালো যদি ভিডিওটো চাই ভাল পালে প্লিজ লাইক কৰিব কমেন্ট শ্বেয়াৰ আৰু সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আপোনালোকক যিমান পাৰো দেখালো আৰু ৰাখৰ মুহূৰ্তবোৰ আৰু আধা বাকী আছে কাইলৈ।